নমস্কাৰ মোৰ ইউটিউব চেনেল এনএছ ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে মোৰ ভিডিঅ' চাই ভাল পাইছে। পুনৰ এটা নতুন ৰেচিপি লৈ আহিছোঁ লাওগুটিৰ সৈতে মাছ। আহকচোন মই কেনেদৰে বনালোঁ আপোনালোকে ভিডিঅ'টি শেষলৈ চাই দেখিব। ৰঙালাও গুটি আৰু মাছৰ আঞ্জাখন যদি এনেদৰে বনোৱা হয় বাৰ বাৰ খাবলৈ মন যাব। এয়া ৰাতিপুৱাই মাছ ৰাখিলোঁ। মাছখিনি ধুনীয়াকৈ কাটি বাছি ইয়াতে নিমখ হালধি সানি লৈছোঁ একেলগে। এতিয়া কেৰাহীত তেল গৰম হ'বলৈ দি ইয়াতে প্ৰথমে মাছখিনি মই ভাজি ল'ম। ইয়াত মাছখিনি ধুনীয়াকৈ ভাজি ল'ব লাগিব, তেতিয়াহে আঞ্জাত দিওঁতে ভাঙি নাযায়। এয়া ধুনীয়া ৰঙচুৱা হৈ আহিছে, মোৰ মাছ ভজা হৈ গ'ল। এইখিনি এতিয়া বাতি এটাত ৰাখি দিম। মাছৰ পিচকেইটা বৰ ধুনীয়াকৈ ভজা গৈছে, ৰঙচুৱা হৈ আহিছে। এনেদৰে মই গোটেইখিনি মাছে ভাজি ল'ম, বাকী যিখিনি মাছ আছে আৰু। এয়া আঞ্জাখনৰ বাবে যোগাৰ কৰি লৈছোঁ। পিঁয়াজ ধুনীয়াকৈ মিহি মিহিকৈ কাটি লৈছোঁ। লগতে এয়া লাওগুটি বাকলিবিলাক ধুনীয়াকৈ গুচাই লৈছোঁ। নহৰু, আদা, শুকান জলকীয়া দিছোঁ আৰু ৰঙালাওখিনি এতিয়া কাটি ল'লোঁ এইদৰে। কেৰাহীত তেল গৰম হ'বলৈ দি এতিয়া ৰঙালাওখিনি মই ভাজি ল'ম ধুনীয়াকৈ। ইয়াতে দিছোঁ মই নিমখ। গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি এতিয়া ভাজি ল'ম। এয়া ৰঙালাও ভাজি হৈয়ে গ'ল মোৰ, কাৰণ ৰঙালাও ভাজোতে বেছি টাইম নালাগে যিহেতু। এইখিনি ৰাখি দিছোঁ কাঁহী এখনত। এয়া ধুনীয়াকৈ ভজা গৈছে। এতিয়া সেইখিনি তেলতে মই বাকী যিখিনি আছে নহৰু, লাওগুটি, শুকান জলকীয়া, পিঁয়াজ গোটেইখিনি অকণমান ভাজি ল'ম। এয়া লাওগুটি গোটেইখিনি দি দিছোঁ ইয়াতে। এইখিনি বেছি ভাজিব নালাগে, অলপ ভাজিলে হৈ যাব। এয়া প্ৰায় ভজা গৈছে আৰু। এইখিনি মই প্লেট এখনত ৰাখি দিম। এয়া ধুনীয়াকৈ ভজা গৈছে। এইখিনি ঠাণ্ডা হ'লে মই মিক্সি জাৰত গ্ৰাইণ্ড কৰি ল'ম অকণমান। এইখিনি পটাটো পিচিব পৰা যায়, খুব ধুনীয়া মিহিয়ে হয়। ভাজি ল'লে মছলাটো গোন্ধটো খুব ধুনীয়া হয় আৰু বেলেগ মছলা দিবলৈ একেবাৰে নালাগে। এইখিনি ধুনীয়া পেষ্ট এটা বনাই ল'ম এতিয়া। এয়া ধুনীয়া পেষ্ট এটা বনি গ'ল, খুব ধুনীয়া হৈছে দেখিবলৈ। এতিয়া কেৰাহীত তেল দিছোঁ আৰু অলপ। ইয়াতে পাঁচফোৰণ দিছোঁ আৰু এয়া নৰসিংহৰ পাত কেইখিলামান দিছোঁ। লগতে এয়া হালধি দিছোঁ। ইয়াতে আৰু মই বেলেগকৈ পিঁয়াজ ব্যৱহাৰ কৰা নাই, যিহেতু একেলগে মই তাত পিচিয়ে লৈছোঁ। এতিয়া এই বনোৱা পেষ্টখিনি মই ইয়াতে দি দিছোঁ। এইখিনি অলপ ভাজিলে হৈ যাব, কাৰণ আগতে যিহেতু ভজাই আছে। এয়া খুব ধুনীয়া এটা কালাৰ আহিছে, দেখিব বহুত বেছি ভাল হৈছে। ধুনীয়াকৈ তেল নিগৰি আহিছে। ইয়াতে দিছোঁ মই জিৰা গুড়ি অলপমান, বাকী একো মছলা দিয়া নাই, অকল জিৰা গুড়ি দিছোঁ আৰু আদা নহৰু এয়াই। লগতে এয়া ভাজি ৰখা ৰঙালাওখিনি ইয়াতে দি দিছোঁ। গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। বহুত সোনকালে হয়, কাৰণ এইখিনি আগতে যিহেতু ভাজিয়ে লোৱা আছে। এইখিনি মিক্স কৰি লৈছোঁ। এতিয়া ইয়াতে পানী দি দিছোঁ। গোটেইখিনি ধুনীয়াকৈ আৰু অলপ মিক্স কৰি ল'লোঁ। এইখিনি উতল আহিলে মাছখিনি ইয়াতে বহাই দিম। এয়া ধুনীয়াকৈ উতল আহিছে আৰু মাছখিনি ইয়াতে বহাই দিম। গোটেইখিনি মিক্স কৰি লৈছোঁ। এয়া ধুনীয়া হৈছে দেখিবলৈ। ৰঙালাওখিনি খুব ধুনীয়াকৈ সিজি গৈছে। আৰু অকণমান উতল আহিবৰ বাবে এয়া ঢাকনি লগাই দিছোঁ। এয়া দেখিছে নহয়, আগতে যিহেতু নিমখ দিছিলোঁ, এয়া আৰু অলপ দি দিছোঁ।
এয়া খুব ধুনীয়া তেল নিগৰি আহিছে আঞ্জাখন প্ৰায় হৈয়ে গৈছে এয়া মাছৰ পিচকেইটা খুব ধুনীয়া হৈছে কাৰণ আগতে যেহেতু ইয়াক কাৰাকে ভাজি লৈছিলোঁ তেতিয়া আঞ্জাত দিলে মানে ভাঙি নাযায় সোনকালে শেষত ইয়াত মান ধনিয়া দিছোঁ এয়া ঠাণ্ডা হোৱাৰ পিছত আঞ্জাখন দেখিবলৈ বহুত বেছি ধুনীয়া হৈছে আৰু খাবলৈ বহুত বেছি টেষ্টি হয় কাৰণ ইয়াত বহুত বেছি মছলাও দিয়া নাযায় যিহেতু এয়া সম্পূৰ্ণ ৰেডি কৰি লৈছোঁ লাও গুটিৰ সৈতে মাছ মানে ৰঙালাও গুটিৰ সৈতে মাছ খুব ধুনীয়া হৈছে দেখিবলৈ আৰু খাবলৈ সঁচাকৈ বহুত বেছি ভাল হৈছে ভিডিঅ'টো চাই যদি ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে থকা বেল আইকনটোও দবাই দিব যাতে মই দিয়াৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পায় আজিলৈ বাই বাই